ঘৰুৱা ৰন্ধন গেছৰ প্ৰতিটো সিলিন্ডাৰৰ মূল্য 200 টকাকৈ চৰকাৰে হ্ৰাস কৰি নাগৰিকক দিছে এক বৃহৎ সকাহ। ক্ৰমাগতভাৱে ৰন্ধন গেছৰ দাম বৃদ্ধি কৰি থকাৰ ফলত দাম হৈছিল গৈ 1152 টকা আৰু এতিয়া প্ৰতিটো ৰন্ধন গেছৰ দাম 952 টকা। কিন্তু এতিয়া এই দাম বৃদ্ধিক চৰকাৰে প্ৰতিষ্ঠা কৰিব বিচাৰিছে দেশৰ মহিলালৈ প্ৰধানমন্ত্ৰীৰ ৰাখী বন্ধনৰ উপহাৰ হিচাপে। এই উদ্দেশ্যে ৰাজ্যৰ তেল ডিপুসমূহত আঁৰি দিয়া হৈছে ডাঙৰ ডাঙৰ হোৰ্ডিং। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো টুইটাৰ যোগে প্ৰচাৰ কৰিছে। 2014 চনত কংগ্ৰেছৰ দিনত ঘৰুৱা গেছৰ চিলিণ্ডাৰৰ দাম আছিল 1200 টকা। বিজেপিৰ এনে প্ৰচাৰৰ প্ৰতিক্ৰিয়া দিছে দেৱব্ৰত শইকীয়াই। সেই সময়ত দাম কিমান আছিল ৰাইজে জানে। 800 টকালৈ ৰাজসাহাৰ্য দিছিল কংগ্ৰেছ চৰকাৰে। তেল ডিপুত ডাঙৰ ডাঙৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিচিনা মনমোহন সিঙৰ ফটো লগা বিজ্ঞাপন নিদিয়াকৈ যে 700-800 টকা ছাবচিডি দি আছিল, সেই কথাটো কালিৰ মুখ্যমন্ত্ৰীৰ টুইটযোগে প্ৰমাণ কৰিলে। বজাৰ হিচাপত চালে সেই সময়ত 1200 টকা আছিলে। আমাক কংগ্ৰেছ চৰকাৰৰ সেই সময়ত মনমোহন সিং ডাঙৰীয়া তেখেতৰ দম আছিলে, তেখেতে গোটেই ভাৰতবৰ্ষৰ জনগণক 700 টকা ছাবচিডি 800 টকা ছাবচিডি দি 450 টকাত গেছৰ চিলিণ্ডাৰ পোৱাই দিছিল। বিধায়িকা শিৱামণি বৰাই কলে এয়া কেৱল নিৰ্বাচনী ইস্যু বিজেপিৰ, নিৰ্বাচনৰ পিছত পুনৰ দাম বাঢ়িব। 200 টকা বহাই পেলাই যে কিমান হাজাৰ টকা লুটিছে মানুহৰ পৰা, সেই কথাটোৱে ইম্পৰ্টেণ্ট কথা। 200 টকা এতিয়া নিৰ্বাচন আহিছে কাৰণে 200 টকা বহাই দিছে, 1200 টকা দি পেলাই 1000 টকা চিলিণ্ডাৰ, তো কি লাভ হ'ল? 200 টকা কমাই দিয়ক দিয়ক না, আমাৰ কংগ্ৰেছৰ দিনত 450 টকা আছে, 450 টকা কৰক চিলিণ্ডাৰৰ দাম। এআইইউডিএফৰ বিধায়ক আমিনুল ইছলামেও কলে চৰকাৰে ভয় খাই দাম কমাইছে। 100% পলিটিকেল গিমিক, নিৰ্বাচনৰ কাৰণে আকৌ দেখাব পেট্ৰলৰ দাম কমাব, এতিয়া গেছৰ দাম কমাইছে, আৰু কিবা কিবি কমাব ফৰ দ্য ইলেকশ্যন পাৰ্পজ অনলি। ঘৰে ঘৰে যাব, ৰাজ্য চৰকাৰ ৰাইজৰ পদূলিত কিবা কিবি ক'ব, দিছ ইজ দ্য কমন এক্সাৰচাইজ অফ দ্য ৰুলিং পাৰ্টি, এইটো কৰি থাকিব। বিধায়ক আব্দুল ৰচিদ মণ্ডল আৰু কমলাক্ষা দে পুৰকষ্টয়ে চৰকাৰক সমালোচনা কৰি কলে বিজেপিয়ে ভয় খাইছে ইণ্ডিয়ালৈ। চামুচিৰে দিয়ে বেল চামুচি লোৱা, 200 টকাৰ বস্তু 1000 টকা দাম বনাই পেলাই তাৰ পৰা 200 টকা কমালে তথাপিতো কিমান থাকিল? 800 থাকিল নে 400 টকাৰ চিলিণ্ডাৰ 1200 টকা বনাই পেলাই তাৰ পৰা 200 টকা কমাইছে, হা 200 টকা কমাইছে, কিমান থাকিল? 1000 টকা, কিন্তু দাম হৈছে 400 টকা, 600 টকাত আপোনাৰ মুনাফা আছেই। লোকসভা নিৰ্বাচনৰ সময়ত ৰাইজক এটা আভুৱা ভৰাৰ কাৰণে এটা তেওঁলোকৰ কৌশল। দেশত বিজেপি চৰকাৰ অহাৰ পিছত ৰাজসাহাৰ্য বেংক যোগে ঘূৰাই দিছিল, কিন্তু ক্ৰমান্বয়ে এই ৰাজসাহাৰ্য কমাই আনি কৰিছিল মাত্ৰ 50 টকা। সেয়ে প্ৰতিটো গেছ চিলিণ্ডাৰৰ দাম ৰাইজে ভৰিব লাগিছিল 1152 টকাকৈ। ব্যুৰ' ৰিপৰ্ট, DY365।